नमस्कार नुकु किचन एंड ब्लॉग लय आपनलक सकलके स्वागतम जनालु आजि मय आपनलकर आगत भूटानर किछु स्मृति शेयर करिम भूटान आपनलके व्यक्तिगत बाहनरेउ जाबो पारे ट्रेनरेउ जाबो पारे आरो फ्लाइटरेउ जाबो पारे फ्लाइटरे जाबोले हले आपनलके गुवाहाटी टु भूटान भूटानर पारलय डायरेक्ट फ्लाइट चलाचल करे ओटिके फ्लाइटरेउ भूटानलय जाबो पारे ट्रेनरे जाबोले हले गुवाहाटीर पारा जिकुनु ट्रेनरे आलिपुर दुआरलके जाबो लागिबो आलिपुर दुआरर पारा टेक्सीरे ভারতৰ সীমান্তত থকা ভূটানৰ চহৰ ফুয়েনচিনলৈকে যাব লাগিব আমি ট্ৰেনেৰে গৈছিলোঁ আলিপুৰ দুৱাৰত নামি আমি তাৰ পৰা ভাড়া গাড়ী এখন লৈ ফুয়েনচিলিঙলৈ গৈছিলোঁ ফুয়েনচিলিঙলৈ যাবলৈ কোনো পাছৰ দৰকাৰ নপৰে কিন্তু ফুয়েনচিলিঙৰ পৰা ভূটানৰ অন্য চহৰসমূহ যেনে থিম্পু পাৰো পুনাখা আদিলৈ যাবলৈ ভূটান ইমিগ্ৰেশ্যন অফিচৰ পৰা এণ্ট্ৰি পাছ উলিয়াই ল'ব লাগিব আমি ফুয়েনচিলিং গৈ পাওঁতে যিহেতু পলম হৈছিলে তাৰে ইমিগ্ৰেশ্যন অফিচ বন্ধ হৈ গৈছিলে গতিকে আমি ফ্লুয়েন্সিলিঙৰ লেখি হোটেলত এৰাতি থাকিলোঁ সন্ধিয়া ফ্লুয়েন্সিলিং টাউনখন আমি খোজকাঢ়িয়ে অলপ ফুৰিলোঁ ফ্লুয়েন্সিলিং চহৰখন যদিও সৰু হয় কিন্তু বহুত চাফা পৰিপাটি আৰু ধুনীয়া চহৰ হয় আৰু ইয়াতে গাড়ীবিলাকে হৰণ নবজায় জেব্ৰা ক্ৰছেৰে পাৰ হ'ব লগা হ'লেও গাড়ীবোৰ নিজে নিজেই ৰখি যায় বজাত লাগতিয়াল ডকুমেণ্টছসমূহ লৈ আমি ইমিগ্ৰেশ্যন অফিচ পালোঁগৈ ডকুমেণ্টছসমূহৰ ভিতৰত পাছপোৰ্ট ফটো একপি আৰু ভোটাৰ আই ডি কাৰ্ড থাকিলেই হ'ল আৰু আপোনালোকে যিখন চহৰলৈ যাব তাতে গৈ প্ৰথম নিশা থাকিবলৈ যিখন হোটেল বুক কৰিব সেইখন হোটেলৰ বুকিং কনফাৰ্মেশ্যনৰ প্ৰুফ এটা লাগিব এণ্ট্ৰি পাছ উলিওৱাৰ পিছত 12:30 বজাত আমি থিম্পু অভিমুখে যাত্ৰা আৰম্ভ কৰিলোঁ থিম্পুলৈ আপোনালোকে বাছেৰেও যাব পাৰে আৰু টেক্সি ভাড়া কৰিও যাব পাৰে হোটেলসমূহত ট্ৰেভেল এজেঞ্চিৰ মানুহ থাকে আমি ট্ৰেভেল এজেঞ্চিৰ মানুহৰ হতুৱাই টেক্সি এখন 4 দিনৰ কাৰণে ভাড়া কৰি লৈছিলোঁ থিম্পুলৈ গৈ থাকোঁতে মাজতে এখন বৰ ধুনীয়া ঠাই পাই আমি গাড়ী ৰখাই ফটো উঠিলোঁ
থিম্পু আহি পালোহি হোটেল আমোধৰাত আমাৰ কাৰণে আগতীয়াকৈ ৰুম বুকিং কৰা আছিলে হোটেলত ফ্ৰেছ হোৱাৰ পিছত ৰাতি থিম্পু চহৰৰ মনোৰম সৌন্দৰ্য চাবলৈ ওলাই আহিলোঁ কিন্তু আমি জনা নাছিলোঁ আংবান বজাতে থিম্পু চহৰৰ দোকান পোহাৰবোৰ বন্ধ হৈ পৰে আমি যেতিয়া ৰাতিৰ সাজ খাবলৈ হোটেল বিচাৰিছিলোঁ তেতিয়া প্ৰায়বোৰ হোটেল বন্ধ হৈ পৰিছিলে আৰু আমি থকা হোটেলখনতো ৰাতিৰ সাজ আমি বাহিৰতে খাম বুলি কৈ আহিছিলোঁ কিন্তু আমাৰ লাগ ভাল আছিলে কোনোমতে এখন হোটেল পালোগৈ হোটেলখন বন্ধ কৰিবলৈ ৰিজাৰ্ভ চলাইছিলে আৰু তথাপিও আমি ৰাতিৰ সাজ তাতে তৃপ্তিৰে খালোঁ হোটেল ৱাংশু হোটেলখন বহুত ধুনীয়া আছিলে আৰু খানাও খুব টেষ্টি আছিলে আমি তৃপ্তিৰে খাইছিলোঁ ৰাতিৰ সাজ হোটেল ৱাংশুকত ৰাতিৰ সাজ খাই আমি যেতিয়া হোটেল আমোধৰা পালোহি তেতিয়া আমাক সাগৰে আগুৰি ধৰিছিলোঁ যিহেতু দিনটো আমি জাৰ্ণি কৰি আহিছিলোঁ হোটেলৰ ৰুমত গৈ বিচনাত পৰাৰ লগে লগে আমাক টোপনিয়ে হেঁচা মাৰি ধৰিছিল ৰাতিপুৱা শুই উঠি খিৰিকীৰ পৰ্দাখন গুচাই দিয়াৰ লগে লগে বাহিৰৰ মনোৰম সৌন্দৰ্য দেখি অভিভূত হৈ পৰিছিলোঁ দূৰৈ পাহাৰখনত এটি সোণালী ৰঙৰ সুন্দৰ বুদ্ধ মূৰ্তি জিলিকি আছিলে মূৰ্তিটো দেখিয়ে মনত থিৰাং কৰিলোঁ আমি প্ৰথমতে তালৈ যাওঁ ইতিমধ্যে গা ধুই ৰেডি হৈছিলে ময়ো গা ধুই ৰেডি হৈ বুদ্ধ টেম্পললৈকে ওলাই গ'লোঁ আমি যেতিয়া হিলটপত আহি বৌদ্ধৰ মূৰ্তিটোৰ ওচৰ পালোহি ওচৰৰ পৰা বৌদ্ধ মূৰ্তিটো দেখি অভিভূত হৈ পৰিলোঁ ইমান ডাঙৰ বৌদ্ধ মূৰ্তি মই জীৱনত দেখা নাই প্ৰায় 54 মিটাৰ ওখ বৌদ্ধৰ এই মূৰ্তিটো ব্ৰঞ্জেৰে নিৰ্মিত আৰু ওপৰত গোল্ডেৰে স্কেনিং কৰা আছে
বৌদ্ধ টেম্পলৰ পৰা ওলাই আমি চিধা জুলৈকে আহিলোঁ। কিন্তু ইতিমধ্যে বৰষুণ আৰম্ভ হোৱাৰ বাবে আমি ভিতৰলৈকে নোযোৱাৰ সিদ্ধান্তটোকে ললোঁ আৰু কেণ্টিনতে চাহ আৰু মমো খাই ওলাই আহিলোঁ। জুৰ পৰা ওলাই আমি এটা ভিউ পইণ্টত ৰলোহি। তাৰ পৰাই থিম্ফুৰ টাচিচু জংটো সুন্দৰকৈ দেখা যায়। পুৰণি কালত জংবিলাক সেনাৰ চাউনি হিচাপে ব্যৱহাৰ হৈছিল, এতিয়া প্ৰশাসনিক আৰু ধাৰ্মিক কাম কাজৰ বাবে ব্যৱহৃত হয়। এইখন থিম্ফুৰ লোকেল বজাৰ হয়। ইয়াত ভূটানৰ ট্ৰেডিশ্যনেল সাজ পোছাককে ধৰি বিভিন্ন সামগ্ৰীসমূহ পোৱা যায়। আমি এইখন বজাৰৰ পৰাই ত্ৰিকুটাৰ কাৰণে এযোৰ ভূটানী পোছাক ল'লোঁ। ভূটানৰ ৰাজধানী চহৰ থিম্ফুৰ মাজমজিয়াত কিছু সময় খোজকাঢ়ি আনন্দ লৈ আমি হোটেললৈ ঘূৰি আহিলোঁ। ৰাতিপুৱা আমি থিম্ফুৰ পৰা পাৰ অভিমুখে যাত্ৰা আৰম্ভ কৰিলোঁ। পাৰৰ টাচিফুংচুক হোটেলত আমাৰ আগতীয়াকৈ ৰুম বুক কৰি থোৱা আছিলে। টাচিফুংচুক হোটেলখন পাৰো ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টৰ নিচেই ওচৰত। পাৰো ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টটো ৱৰ্ল্ডৰ মষ্ট ডেঞ্জাৰিয়াছ এয়াৰপৰ্ট বুলি গণ্য কৰা হয়।
यार पराय टाकशांग मोनेस्ट्री जाए टाकशांग मोनेस्ट्रीक टाइगर नेस्ट बुलियो कोए यार पराय टाकशांग जतिस्तो खिनी ऊपर डस्से त्रिकुटाकलो ऊपर दुथा ओहुबिदा हबो बुली आमी याते रोइदियार हिद्धान्त ललु आमार लगत हा ग्रुप तु ऊपर लय गोल टाकशांग मोनेस्ट्री भितरत फुमाबोलै यार पराय टिकेट काटिबो लागे एटा टिकेटत 500 के पड़े किन्तु भितर टेम्पुलर भितरत नुहुमाय बाहिर तु घुरि आहिबोलै टिकेटर प्रयोजन नाय
দিনটো ঘূৰি আবেলি সময়ত আমি হোটেললৈ আহি অলপ ৰেষ্ট ললোঁ। নিশাৰ আহাৰ খাই উঠি আমি পাৰো চহৰখন ফুৰিবলৈ ওলাই গ'লোঁ। ৰাতি লাইটৰ পোহৰত পাৰো চহৰত থকা জংটো চাবলৈ খুব ভাল লাগে। ব্ৰেকফাষ্ট কৰি উঠি আমি পাৰ ৰাস্তাৰ কাষতে থকা নদীখনৰ পাৰে পাৰে ফুৰিব গ'লোঁ। বাৰটা ত্ৰিশমান বজাত হোটেলৰ বিল পে'মেণ্ট কৰি ফ্লুয়েঞ্চিলিং অভিমুখে ৰাওনা দিলোঁ। গেংটক কেণ্টিনত আকৌ আমি চাহ আৰু মমো খাব সোমালোঁ। ইয়াতে মমোকেইটা খুব টেষ্টি। ফ্লুয়েঞ্চিলিং আহি পাওঁতে আমাৰ ৰাতিয়ে হ'ল।
গতি লেখি হোটেলত ডিনার করে শুই থাকিল। ৰাতিপুৱা আমি ব্ৰেকফাষ্ট কৰি ফুয়েনচিলিং চহৰৰ ৰাতিপুৱাৰ সৌন্দৰ্য উপভোগ কৰিবলৈ ওলাই গ'লোঁ। আপোনালোক কেতিয়াবা ভূটানলৈ আহিলে ভূটানত যিহেতু আমাৰ ইণ্ডিয়াৰ চিমে কাম নকৰে, গতিকে ফুয়েনচিলিঙত 200 টকাত ভূটানৰ চিম কাৰ্ড পোৱা যায়। আপোনালোকে ফুয়েনচিলিঙতে চিম কাৰ্ডখন লৈ ল'ব, আপোনালোকৰ সুবিধা হ'ব। ভূটানৰ কিছু স্মৃতি এই ব্লগটো ইমানতে মই শেষ কৰিলোঁ। ইয়াৰ পৰা আমি আলিপুৰ দুৱাৰলৈকে গৈ আলিপুৰ দুৱাৰৰ পৰা আমি ট্ৰেইনেৰে গুৱাহাটী পালোঁগৈ।